যোৱা আহৈটা বছৰত ভাল ভাল কথা কলে ভাল ভাল পৰামৰ্শ দিলে আমি আৰু অলপ শক্তি পালোহেঁতেন আৰু এই ক্ষেত্ৰখনলৈ এটা পৰিৱৰ্তন অনাত আমাৰ সহায় হ'লহেঁতেন মই তেখেতক ধন্যবাদ জনাইছোঁ কিন্তু মই ভাবোঁ যে আজি সদনে নতুনকৈ এই ক্ষেত্ৰত আৰু সংকল্প লোৱাৰ প্ৰয়োজন নাই থেংক ইউ মাননীয় মন্ত্ৰী মহোদয় যিটো মাকৈ মাকৈ খেতিৰ কাৰণে আপুনি 1.3 লাখ হেক্টৰ লৈছে চয়াবিনৰ কাৰণে কিবা হেৰি কৰিছে নেকি মাননীয় অধ্যক্ষ মহোদয় আমি লৈছোঁ চয়াবিনৰ কাৰণে কেলৈ ক'লে চয়াবিন আৰু মাকৈ মিক্স কৰি পেলাই যিটো এনিমেল ফুড সেইটো খুব মাৰ্কেটত ডিমাণ্ড হয় হয় আৰু ইয়াৰ পৰা তেলো ওলায় হয় গতিকে সৰিয়হ হ'ব আৰু চয়াবিনৰ ক্ষেত্ৰত গুৰুত্ব দিয়া হৈছে থেংক ইউ এতিয়া মাননীয় সদস্য অখিল গগৈ ডাঙৰীয়া আপোনাৰ সংকল্প প্ৰস্তাৱটো প্ৰত্যাহাৰ কৰিবনে সন্মানীয় উপাধ্যক্ষ ডাঙৰীয়া মই চাগে বুজাব নোৱাৰিলোঁ যে মই আচলতে প্ৰস্তাৱটো কি কৈছিলোঁ মই এইটো সংকল্প প্ৰস্তাৱৰ কথা কৈছিলোঁ আৰু চৰকাৰে কি কি কাম কৰিছে তাৰ ব্যাখ্যা ডেফিনেটলি মই বিচৰা নাছিলোঁ মই কৈছিলোঁ যে অসমক উপাধ্যক্ষ ডাঙৰীয়া মোৰ কবলগীয়া কথাটো এইটো আছিলে যে চৰকাৰে মিছন বা ভিজন আকাৰে আচলতে অসমক বছৰৰ সকলো সময়তে খেতি কৰা ৰাজ্যত পৰিণত কৰিবৰ কাৰণে কিবা এটা ব্যৱস্থা ল'ব লাগে এটা চৰকাৰৰ ভিজন বা মিছন হোৱা দৰকাৰ কিন্তু মোৰ বিষয়টোৰ ভিতৰলৈ নোসোমায় কিছুমান যান্ত্ৰিক তথ্য দি মোৰ গোটেই বিষয়টো প্ৰকাশ কৰিছো অনুমতি আছে নেকি যিসকল সদস্য সপক্ষে আছে তেখেতসকলে কওক হয় যিসকল বিপক্ষে আছে তেখেতসকলে নহয় সংকল্প প্ৰস্তাৱটো নাকচ কৰা হ'ল এতিয়া মাননীয় সদস্য জাকির হুসেন সিকদার ডাঙরিয়ার নামত আছে এনেকে অপমান করিলে থাকিব আরে মই সদস্য না প্লিজ মই সদস্য আপোনাকে পড়া শুনা নকৰে ভিজন নাই মিশন নাই হুসেন সিকদার আৰু আপোনাক এনে কালি পাই থাকিব কি আপুনি খণ্ড কৰো এটা ইম্পৰটেন্ট কথা উঠাই যোৱা কবলৈ নিদিয়ে এটা হাত কালি পাই থাকে সরকার চলাই আছে প্লিজ ভিজন আছে কাৰণে সরকার চলাই আছে মন্ত্রী মহোদয় বহক শুনে কৰে মনু মন্ত্রী মহোদয় বহক যেন আমি একো প্লিজ অধ্যক্ষ মহোদয় এই কথাবিলাক কোৱাটো বন্ধ হ'ব লাগে যে আপোনালোক পঢ়া শুনা নকৰে তেনেকুৱাকে কথাবিলাক কোৱাটোতো সদনত গৰিমাটোতো খুব নষ্ট হৈছে সদনৰ কোনো আমিও কব পাৰি
আমার রুলস আছে স্যার হাউস এজেন্ট বলি রুলস আছে স্যার আই এজেন্ট হাউস মানুহ পাবলিকৰ পয়সা ট্যাক্সৰে এটা হাউস চলে এনেকে নকৰিব আমাৰ নিজৰ পয়সা দিয়ে এদিন একদিন চলক এমএলএ সকল দৰমৰা হাউস কিতা কম পাবা হাউস কেনে চলে প্লিজ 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 যতে কম মারি আমি প্লিজ জাকির হোসেন প্লিজ স্যার এনেকে নকৰিব হাউস আপুনি রুলটো জানিব লাগে ইমান পুরোনা হয় আপনি উঠিব নোৱাৰে